নমস্কার বন্ধুসকল, মই আপোনালোক সকলোকে আসামিজ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, মোৰ নাম গোবিন্দ ৰাজখোৱা, মই ন্যস্ত বাস্তু এক্সপাৰ্ট নিউমেৰলজিষ্ট। বন্ধুসকল, আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তু সম্পৰ্কে, সংখ্যাতত্ব সম্পৰ্কে, জ্যোতিষৰ সম্পৰ্কে, তাৰ লগতে তন্ত্ৰৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ। গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'সমূহ লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। বন্ধুসকল, আজি মই আপোনালোকৰ লগত এটা বিশেষ বিষয়ক লৈ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ, গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব যাতে সম্পূৰ্ণ কথাখিনি বুজি পায়। বন্ধুসকল, আমি সকলোৱে জানো যে জ্যোতিষশাস্ত্ৰত 9টা গ্ৰহৰ কথা কোৱা হৈছে। তাৰে কিছুমান গ্ৰহক পাপী গ্ৰহ বুলি কোৱা হৈছে আৰু সেই পাপী গ্ৰহৰ ভিতৰত ৰাহু, কেতু আৰু শনি অন্যতম। কিন্তু বন্ধুসকল, এই 3টা গ্ৰহৰ ভিতৰত সকলোতকৈ বেছি আমাক কষ্ট দিয়া, সমস্যা পেলোৱা গ্ৰহটো হৈছে ৰাহু। ৰাহু হৈছে বন্ধুসকল মায়া, ইলিউজন, লোভ। ৰাহু হৈছে এডিকশ্যন, সেয়া লাগে মদৰ এডিকশ্যন, ধপাতৰ এডিকশ্যন, ড্ৰাগছৰ এডিকশ্যন, ভাঙৰ এডিকশ্যন, যিকোনো ধৰণৰ এডিকশ্যন হ'ব পাৰে। ৰাহু হৈছে টেকন'লজি, ৰাহু হৈছে ধন টকা পইচা আহৰণৰ যিটো লালসা, সেয়া হৈছে ৰাহু। ৰাহু হৈছে এই কলি যুগৰ অত্যন্ত শক্তিশালী গ্ৰহ, যিহেতু এই যুগটো টেকন'লজিৰ যুগ আৰু ৰাহুক টেকন'লজি বুলি কোৱা হৈছে। ৰাহুৱে ভিক্ষাৰী ৰজা, ৰজাকো ভিক্ষাৰী বনাব পাৰে। আজি সেই ৰাহু গ্ৰহৰ সম্পৰ্কে মই আলোচনা কৰিবলৈ আগবাঢ়িছোঁ আৰু ৰাহুক কিদৰে কণ্ট্ৰল কৰি ৰাখিব পাৰি সেই বিষয়ে আজি আপোনালোকৰ লগত মই আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। বন্ধুসকল, সকলোৰে ৰাহু গ্ৰহ ভাল অৱস্থাত নাথাকে। যিসকলৰ ৰাহু জন্মকোষিত ভাল অৱস্থাত থাকে তেওঁলোকৰ জীৱনত কেতিয়াও একো বস্তুৰ অভাৱ নহয়। তেওঁলোকৰ ওচৰত গাড়ী, ঘোঁৰা, টকা পইচা, সুখ সম্পত্তি, যশ, মান, কীৰ্তি, খ্যাতি সকলো লাভ হয়। তেওঁলোকৰ ৰজাৰ নিচিনা জীৱন যাপন কৰে, তেওঁলোক বিখ্যাত ব্যক্তিত পৰিণত হয়, নিজৰ কৰ্মত উচ্চতম শিখৰলৈ তেওঁলোকে উন্নীত হ'ব পাৰে। কিন্তু প্ৰত্যেকজন ব্যক্তিয়ে ৰাহু ভাল অৱস্থাত নাথাকে আৰু পৃথিৱীৰ মেক্সিমাম ব্যক্তিয়ে ৰাহু বেয়া অৱস্থাতে থাকে। ৰাহুৰ বেয়া দৃষ্টি জন্মকোষ্ঠিত যিকোনো এটা ঘৰৰ ওপৰত থাকেই বা যিকোনো গ্ৰহ এটাৰ ওপৰত থাকেই আৰু সেইকাৰণে যাৰ ফলত আমাৰ নানান সমস্যা হয়। ৰাহু হৈছে সম্পূৰ্ণ নিগেটিভ এনাৰ্জি আৰু সেই ৰাহুৰ নিগেটিভ এনাৰ্জিটো কিদৰে আমি পজিটিভ কৰি ৰাখিম সেই বিষয়ে আজি মই আপোনালোকৰ লগত ভালকৈ আলোচনা কৰিম। বন্ধুসকল, যিমান চেষ্টা কৰিও আমি ৰাহুৰ পৰা কেতিয়াও আঁতৰিব নোৱাৰোঁ, যিহেতু আমি হাতত লৈ থকা মোবাইল ফোনটো ৰাহুৰে কাম, আমাৰ ঘৰত থকা টয়লেটটো ৰাহু, আমাৰ ঘৰত থকা ইলেক্ট্ৰনিক আইটেমবিলাক ৰাহু, আমাৰ জীৱনত হোৱা অকস্মাত দুৰ্ঘটনাৰ ক্ষতিৰ বা আৰ্থিক লোকচানৰ কাৰক ৰাহু, আমাৰ মনৰ জেদ ভাৱ, অহংভাৱ, লোভ, মোহ ইত্যাদি কাৰক হৈছে ৰাহু, আমাৰ শৰীৰত যি ইনফেকশ্যন হয়, ৰোগ ব্যাধি হয়, যি ৰোগ ডক্টৰেও ধৰিব নোৱাৰে, অচিন ৰোগৰ কাৰক হৈছে ৰাহু, গুপ্ত ৰোগৰ কাৰক হৈছে ৰাহু। বন্ধুসকল, গতিকে আমাৰ জীৱনত মেক্সিমাম যিবিলাক নিগেটিভ ঘটনা হৈ থাকে তাৰ মুখ্য কাৰণ হৈছে কিন্তু ৰাহু গ্ৰহ। সকলো গ্ৰহৰ ভিতৰত সকলোতকৈ ভয়ানক আৰু সকলোতকৈ কষ্টদায়ক গ্ৰহটো হৈছে ৰাহু, যি আমাৰ পিছা কেতিয়াও নেৰে আৰু সহজে তাৰ উপায় কৰি আমি তাৰ পৰা মুক্ত হ'ব নোৱাৰোঁ। ৰাহুৰ দৃষ্টিৰ পৰা নিজকে সুৰক্ষিত ৰাখিবৰ কাৰণে, ৰাহুক কণ্ট্ৰল কৰিবৰ কাৰণে আমি কিছুমান উপায় সকলোৱে কৰা উচিত আৰু এই উপায়কেইটা, যিকেইটা উপায় আজি মই আপোনালোকক দিম যে ৰাহু গ্ৰহক কিদৰে কণ্ট্ৰল কৰি ৰাখিব লাগে, এই উপায়কেইটা আপোনাৰ জন্মকোষ্ঠী ৰাহু যি ঘৰতে নাথাকক কিয়, যি ৰাশিৰে ব্যক্তি নহওক কিয়, আপুনি যি লগ্নৰে ব্যক্তি নহওক কিয়, সকলোৱে এই প্ৰয়োগিতা কৰিব পাৰে। কিয়নো এই প্ৰয়োগিতা হৈছে ৰাহুক কণ্ট্ৰল কৰাৰ প্ৰয়োগ, ৰাহু গ্ৰহক সন্তুষ্ট কৰাৰ প্ৰয়োগ। যিহেতু ৰাহু সন্তুষ্ট থাকিলে কেতিয়াও ৰাহুৱে আপোনাক আমনি নকৰে, সমস্যাত নেপেলায়। গতিকে আমি সদায় এই উপায়কেইটা পালন কৰি চলিব লাগে। প্ৰথমৰ প্ৰথম কথাটো হ'ল, যেতিয়া আমাৰ ঘৰত ইলেক্ট্ৰনিক আইটেমবিলাক বেয়া হ'বলৈ লয়, আমাৰ ব্যৱসায়ত ফটকৈ লোকচান হ'বলৈ লয়, আমাৰ ঘৰৰ ৱালবিলাকত ফাট মেলিবলৈ লয়, আমাৰ ঘৰত কীট পতংগ, পোক পৰুৱা সংখ্যা বৃদ্ধি পাবলৈ লয়, আমাৰ ঘৰত টিঙৰ পৰা বা চটৰ পৰা পানীত টোপাল টোপালকৈ পৰিবলৈ লয়, ঘৰৰ ইলেক্ট্ৰনিক বস্তুবিলাক এটাৰ পিছত এটা বেয়া হ'বলৈ লয়, বন্ধুসকল তেতিয়া আপোনাক গম পাব যে আপোনাৰ নিশ্চয় ৰাহু গ্ৰহৰ কিবা নহয় কিবা এটা সমস্যা হৈছে। তাৰোপৰি বন্ধুসকল, আপোনাৰ ঘৰত আপুনি সদায় ব্যৱহাৰ কৰি থকা টয়লেটটো কিন্তু ৰাহুৱেই,
গতিকে বন্ধুসকল, টয়লেটটো নির্মাণ করতে বাস্তুশাস্ত্রত সেইকাৰণে গুরুত্ব দিয়া হৈছে। ভুল দিশত রাহুক স্থাপন করে দিয়া মানে হৈছে আপনার জীবনলে সমস্যা আপনি কহিয়াই নিজে লোলা। সেইকাৰণে আমি যেতিয়া বাস্তু করো তেতিয়া টয়লেটটো আমি মাত্র তিনটা দিশতে বহাবলৈ অনুমতি দিয়া আছে। এটা হৈছে সাউথ অফ সাউথ ওয়েস্ট, যাক কোৱা হয় SSW, এটা হৈছে ওয়েস্ট অফ নর্থ ওয়েস্ট, WNW বুলি কোৱা হয়, আৰু এটা দিশ আছে যাক কোৱা হয় ইষ্ট অফ সাউথ ইষ্ট, ESA বুলি কোৱা হয়। এই তিনিটা দিশতে টয়লেট বহাব পাৰি। অন্যান্য দিশত টয়লেট যদি আপুনি স্থাপন কৰে তাৰপৰা কিন্তু ৰাহুৰ নেগেটিভ প্ৰভাৱ আপোনাৰ ঘৰৰ ওপৰত পৰিব পাৰে। বন্ধুসকল, এতিয়া কথা হ'ল ৰাহুক কণ্ট্ৰল কৰিবৰ কাৰণে পোনপ্ৰথমে আমি টয়লেটটো ঠিক কৰি ৰাখিব লাগে। ভুল দিশত টয়লেট থাকিলে তাৰ প্ৰতিকাৰ কৰিব লাগে। ফাৰ্ষ্ট প্ৰথম উপায়টো হৈছে ৰাহুক কণ্ট্ৰল কৰা, যে আমি নিজৰ ঘৰৰ টয়লেটটো নিৰ্দিষ্ট দিশত নিৰ্মাণ কৰিব লাগে, আৰু যদি ভুল দিশত নিৰ্মাণ কৰি থোৱা আছে তেন্তে আমি তাক প্ৰতিকাৰ কৰাৰ ব্যৱস্থা কৰিব লাগে। দ্বিতীয়তে আমি নিজৰ টয়লেটটো সদায় চাফ চিকুণ কৰি ৰাখিব লাগে, যিহেতু টয়লেটটো হৈছে ৰাহু। কেতিয়াও নিজৰ টয়লেটটো লেতেৰা কৰি ৰাখিব নালাগে। এনে কৰিলে ঘৰত ৰাহুৰ বেয়া দৃষ্টি পৰে, ৰাহু গ্ৰহৰ নিগেটিভ এনাৰ্জি প্ৰভাৱ পৰে। তাৰোপৰি বন্ধুসকল, ৰাহুৰ প্ৰতিকাৰৰ কাৰণে আমি নাৰিকল দান কৰিব পাৰোঁ। নাৰিকল দান কেনেকৈ কৰিব লাগে? আপোনালোকে বজাৰৰ পৰা বাকলি থকা ঠাৰি থকা, যাক লতাধাৰী নাৰিকল বুলি কোৱা হয়, তেনেকুৱা এটা নাৰিকল লৈ আহিব। আনি এক ৰাতি আপোনাৰ নিমূৰৰ কীটানৰ ফালে ৰাখি শুব। তাৰপিছত আপোনালোকে পিছদিনাখনি সেই নাৰিকলটো এডাল কলা ৰছী আৰু এডাল নীলা ৰছীয়ে বান্ধিব। অৰ্থাৎ এক ছাইডৰ পৰা কলা ৰছীয়ে বান্ধিব আৰু পথালিকৈ নীলা ৰছীয়ে বান্ধি ল'ব। নাৰিকলটোৰ এই ছাইডে যদি কলা ৰছী মেৰিয়াইছে এনেকৈ আপোনালোকে নীলা ৰছী মেৰিয়াব। তাৰপিছত সেই নাৰিকলটো আপোনালোকে আপোনাৰ ঘৰৰ চাৰিওফালে এপাক এপাক ঘূৰাব। চাৰিওফালে ঘূৰাই আপোনাৰ ঘৰৰ চাৰিওফালে এপাক ঘূৰাব, ঘৰৰ ভিতৰত আপুনি প্ৰত্যেক ৰুমতে ঘূৰাব। প্ৰত্যেকজন ব্যক্তি, ঘৰৰ প্ৰত্যেকজন ব্যক্তি মূৰৰ ওপৰতে সেই নাৰিকলটো এণ্টি ক্লককৈ তিনিবাৰকৈ ঘূৰাব। তাৰপিছত আপোনালোকে সেই নাৰিকলটো নি নদী পাৰত বালিত পুতি থৈ আহিব, আৰু পুতি থৈ অহাৰ পিছত পিছলৈ ঘূৰি ফুৰাকৈ ঘৰলৈ গুচি আহিব। আৰু এই প্ৰয়োগটো আপোনালোকে কৰিব বুধবাৰৰ দিনা, অৰ্থাৎ মঙলবাৰৰ দিনা আপুনি নাৰিকলটো আনি মূৰৰ কীটানত ৰাখি থ'ব। পিছদিনাখনি ৰাতিপুৱা সেই নাৰিকলটো এফালে নীলা ৰছী মেৰিয়াব, এফালে কলা ৰছী মেৰিয়াব। মেৰিয়াই লৈ গোটেই ঘৰটো চাৰিওফালে এপাক ঘূৰাব, ঘৰৰ প্ৰত্যেকটো ৰুমতে এপাক ঘূৰাব। ঘূৰাই লৈ ঘৰৰ প্ৰত্যেকজন সদস্যৰ মূৰৰ ওপৰত তিনিবাৰকৈ এণ্টি ক্লক ঘূৰাব। ঘূৰাই সেই নাৰিকলটো কোনোবা মোনাত ৰাখি সেই নাৰিকলটো নি বালিত পুতি থৈ পিছলৈ ঘূৰি থকা ঘূৰি আহিব। এই প্ৰয়োগটো প্ৰত্যেক মাহে কৰিবলৈ ল'ব। যদি এই প্ৰয়োগটো আপোনালোকে প্ৰত্যেক মাহে কৰে তেন্তে আপোনালোকৰ ঘৰত ৰাহুৰ বেয়া দৃষ্টি প্ৰভাৱ নপৰে বা ৰাহু শান্ত হৈ থাকে, ৰাহুৱে বেয়া প্ৰভাৱ দিবলৈ বন্ধ কৰি দিয়ে। দ্বিতীয়তে, ৰাহুক কণ্ট্ৰল কৰি ৰাখিবৰ কাৰণে সদায় নিজৰ কপালত চন্দনৰ তিলক ল'ব। যদি আপুনি প্ৰত্যেক দিনে নিজৰ কপালত চন্দনৰ তিলক লয় তেন্তে ৰাহু সদায় কণ্ট্ৰল হৈ থাকে। তৃতীয়তে বন্ধুসকল, যদি আপোনালোকে ৰাহুক কণ্ট্ৰল কৰি ৰাখিব খুজিছে, কেতিয়াও বিচনাত বহি ভাত নাখাব, চাহ নাখাব বা কোনো ধৰণৰ খাদ্য গ্ৰহণ নকৰিব। এনে কৰিলে ৰাহুৰ নিগেটিভ এনাৰ্জি আপোনাৰ ওপৰত পৰে। আৰু পাৰিলে ভাত সদায় নিজৰ কিচ্ছেনত বহি খাব, অন্য স্থানত আপোনালোকে ভাত নাখাব, নিজৰ ৰান্ধনীশালতে বহি আপোনালোকে ভাত খাব। মা সৰস্বতীৰ নিতৌ পূজা কৰিব, যিহেতু ৰাহুৰ ইষ্টদেৱী হৈছে মা সৰস্বতী বা মা দুৰ্গা। গতিকে আপোনালোকে মা সৰস্বতী সজাই পূজা কৰিব বা মা দুৰ্গাৰ পূজা কৰিব, আৰু সদায় দুৰ্গা মাক বা সৰস্বতী মাক নীলা ফুল অৰ্পণ কৰিব। দ্বিতীয়তে, যিমান পাৰে আমিষ খাদ্যৰ পৰা, মাছ মাংসৰ পৰা, নিচাজাতীয় বস্তুৰ পৰা, জুৱা খেলৰ পৰা আপোনালোকে আঁতৰি থাকিবলৈ চেষ্টা কৰিব। এইখিনি হৈছে ৰাহুৰ এনাৰ্জি থকা বস্তু। তাত যদি কোনো ব্যক্তি সোমায় তেওঁ সেই ব্যক্তিজন কেতিয়াও অতি সহজে বাহিৰ আহিব নোৱাৰে। সেইকাৰণে যি ব্যক্তিয়ে জুৱা খেলে, ব্যক্তিয়ে জুৱা খেলে সেই জুৱা তেওঁৰ মূৰত এনিটাইম চলি থাকে। ক'ত জুৱা খেলিবলৈ পাওঁ, কেনেকৈ ক'ত গৈ মই কাৰোবাৰ ঘৰত গৈ বহি জুৱা খেলোঁ, এই ধাণ্ডাটোকে তেওঁ মূৰত আহি থাকিব। যিসকলে মদ খায়, ভাং খায়, তেওঁলোকৰ এটা সময়ৰ পিছত তেওঁলোকৰ প্ৰত্যেকদিনে তীব্ৰ ইচ্ছা জাগৃত হ'ব মদ খাবলৈ, ভাং খাবলৈ। তেওঁলোকে যিমান চেষ্টা কৰিও নিজকে কণ্ট্ৰল কৰিব নোৱাৰিব। যিহেতু ৰাহু হৈছে আনকণ্ট্ৰলেবল এনাৰ্জি, ৰাহুক কণ্ট্ৰল কৰাটো বৰ মুস্কিল, কিন্তু আমি উপায়ৰ মাধ্যমেদি ৰাহুক কণ্ট্ৰল কৰিব পাৰোঁ। তাৰোপৰি ৰাহুক যদি সন্তুষ্ট কৰি ৰাখিব খোজে তেন্তে সদায় বিকলাংগ ব্যক্তিক সহায় কৰিব, যিহেতু ৰাহু
কেৱল শিৰৰ অংশটো আছে, শৰীৰৰ বাকী অংশটো নাই। বিকলাংগ ব্যক্তিৰ যেনেকুৱা অৱস্থা হয় ৰাহুৰো ঠিক তেনেকুৱা অৱস্থা। গতিকে বিকলাংগ ব্যক্তিক যদি আপুনি সহায় কৰে, ৰাহুৱে আপোনাৰ ওপৰত কেতিয়াও বেয়া দৃষ্টি নিদিয়ে। তাৰোপৰি ৰাতিপুৱাই শুই উঠি যদি তুলসীৰ পাত আপুনি বা তুলসীৰ পানী আপুনি খায়, তেতিয়াও আপোনাক ৰাহুৰ এনাৰ্জি কণ্ট্ৰল হৈ থাকে। বন্ধুসকল, তাৰোপৰি জ্যোতিষশাস্ত্ৰক ৰাহুক সাপ বুলি কোৱা হৈছে। গতিকে আপুনি যদি পাৰে নিজৰ লগত ময়ূৰ পাখি ৰাখিব, এনে কৰিলেও ৰাহু কণ্ট্ৰলত থাকে। সৰু ময়ূৰ পাখি কিনিবলৈ পোৱা যায়, সেই ময়ূৰ পাখি যদি আপুনি নিজৰ লগত ৰাখে তেতিয়াও ৰাহু কণ্ট্ৰলত থাকে। তাৰোপৰি বন্ধুসকল, ৰাহুক কণ্ট্ৰল কৰিবৰ কাৰণে ৰূপৰ স্কোৱাৰ পিচ বৰ্গাকাৰ সৰু সৰু টুকুৰা নিজৰ লগত ৰাখিব লাগে। ৰাহুক কণ্ট্ৰল ৰাখিবৰ কাৰণে সদায় কলা বস্তু যেনে কলা মেকুৰী হওক, কলা কুকুৰ, কাউৰী, কলা পৰুৱা ইত্যাদি কিবা নহয় কিবা এটা খুৱাব লাগে। ৰাহুক কণ্ট্ৰল ৰাখিবৰ কাৰণে আঠমুখী ৰুদ্ৰাক্ষও ধাৰণ কৰিব পাৰি। বন্ধুসকল, তাৰোপৰি যদি আপোনাৰ ঘৰতো ৰাহুৰ বেয়া দৃষ্টি পৰিছে, তাৰ লক্ষণবিলাক কি কি মই অলৰেডি আপোনালোকক ক'লোঁ, তেন্তে আপোনালোকে কৰ্পূৰ আৰু নাৰিকলৰ বাকলি সৈতে আপোনালোকৰ ঘৰত ধোঁৱা দিব। যেনেকৈ ধূনাৰ দ্বাৰা ধোঁৱা দিয়া হয়, ঠিক তেনেকৈ কৰ্পূৰৰ লগত নাৰিকলৰ বাকলি জ্বলাই লৈ আপোনাৰ ঘৰত প্ৰত্যেক দিনে ধোঁৱা দিবলৈ লওক। ৰাহুৰ নিগেটিভ এনাৰ্জি আপোনাৰ ঘৰৰ পৰা লাহে লাহে আঁতৰি যাব। বন্ধুসকল, এই যিমানখিনি উপায় আপোনালোকক মই দিলোঁ, এই উপায়খিনি সকলোৱে কৰিব পাৰে। কিয়নো এই উপায়কেইটাই যদি কুষ্ঠিত আপোনাৰ ৰাহু, তেন্তে ৰাহুৰ শুভ ফলত বৃদ্ধি হ'ব। যদি আপোনাৰ ৰাহু জন্মকুষ্ঠিত অশুভ হৈ আছে, তেন্তে এই উপায়ৰ মাধ্যমেদি ৰাহুৰ এনাৰ্জি আপুনি কণ্ট্ৰল কৰিব পাৰিব, অৰ্থাৎ ৰাহুক আপুনি শান্ত কৰি ৰাখিব পাৰিব। গতিকে এই উপায়কেইটা সকলোৱে কৰিব পাৰে আৰু ইয়াত এই উপায়কেইটা কৰিবৰ কাৰণে কোনো বাধা বাধকতা নাই। পুৰুষ মহিলা উভয়ে কৰিব পাৰে, যিকোনো ৰাশিৰ যিকোনো লগ্নৰ ব্যক্তিয়ে কৰিব পাৰে। বন্ধুসকল, মই যিখিনি উপায় দিলোঁ তাৰ ভিতৰত আপোনালোকে যিকেইটা পাৰে আপোনালোকে ফ'ল' কৰিব, ৰাহুৰ নিগেটিভ এনাৰ্জিৰ পৰা নিজকে সদায় সুৰক্ষিত ৰাখিবৰ কাৰণে, ৰাহু ঘৰক শান্ত কৰি ৰাখিবৰ কাৰণে। বন্ধুসকল, আশা কৰিছোঁ আজি আপোনালোকে এই ভিডিঅ'টোত গম পালে যে আমাৰ জীৱনত ষ্ট্ৰাগল, সমস্যা, ৰোগ, ব্যাধি, দুখ, কষ্ট, অশান্তি, এডিকশ্যন দিয়া গ্ৰহটো হৈছে ৰাহু। কিদৰে আমি ৰাহু ঘৰক শান্ত কৰি ৰাখিম সেই বিষয়ে আপোনালোকে গম পালে। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে। যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।